অলেজলৈ বুলি আমাৰ যাত্ৰা আৰম্ভ। নমস্কাৰ প্ৰিয় দৰ্শক, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে ভাল। আপোনালোক সকলোকে স্বাগতম জনাইছোঁ অসমীয়া সৃষ্টিমূলক ইউটিউব চেনেল দ্য AS01 ব্লগলৈ। আমি অসমীয়া ভূত জলকীয়া নীতুমণি শইকীয়া সৃষ্টিমূলক অসমীয়া। তো ৰাতিপুৱা শোৱাৰ পৰা উঠি পেলাই আৰু ভাত পানীকেইটা খাই কলেজলৈ বুলি ওলাই আহিছোঁ, কাৰণ আজিৰ পৰা আমাৰ এক্সামো ষ্টাৰ্ট। কিন্তু আজি আছে, আজি ইডলোজ এনেকুৱা মানে মেজৰ ছাবজেক্ট এটা আছে আজি, কিন্তু মেজৰ মোৰ নাই, মোৰ হৈছে ৰেগুলাৰ। তো মোৰ টেনশ্যনে নাই, মোৰ আছে 2 তাৰিখৰ পৰাতো আজি মই গৈ আছোঁ এডমিটত চাইন আনিবৰ কাৰণে, মানে ষ্টাম্প মাৰি দিয়ে ষ্টাম্পটো আনিবৰ কাৰণে। তো বলক ভিডিঅ'টো চাই থাকক আপোনালোকে। কলেজ গ'লোঁ, কলেজৰ ইমান ধুনীয়া ফুটেজবিলাক ল'লোঁ, কিন্তু ভিডিঅ'টো ডিলিট হৈ গ'ল, তাৰ কাৰণে মনটো বেয়া লাগিছে। কিন্তু একো নাই, আকৌ আজি ইমান মানে কলেজত ল'ৰা ছোৱালীও নাছিল, তাৰ কাৰণে ইমান মনটো বেয়া লগা নাই। আকৌ মোৰ যেতিয়া এক্সাম আছে ইংৰাজী দিনাখন, সকলো ল'ৰা ছোৱালী আহিব, সেইদিনাখন ভিডিঅ'টো বনাম। তো আপোনালোকে সেইদিনাখন চাব পাৰিব। অ'কে, আৰু এইখন স্কুলৰ পৰা মই পাছ কৰিছিলোঁ হাই স্কুল, মানে SSLC, আৰু য'ত মই এইটোলৈকে পঢ়িছিলোঁ সেয়া আছে নগাঁৱত। সেয়া দেখুৱাম বাৰু এদিন নগাঁৱলৈ যেতিয়া যাম, নগাঁৱৰ মামাহঁতৰ ঘৰৰ পৰিৱেশো দেখুৱাম, চব দেখুৱাম। আৰু এয়া চকত আছে হাতী, গণপতি বাপ্পা মৌৰিয়া, ওম গণেশায়ে নমঃ। আৰু আপোনালোকে ইমান ধুনীয়া মৰম দিছে মোৰ ভিডিঅ'সমূহত, তো আপোনালোকক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু ভিডিঅ'সমূহটো চাইছে আপোনালোকে, যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, কাষত থকা বেল আইকনটো প্ৰেছ কৰিব। আৰু এতিয়া এডমিটত চাইন কৰা হৈ গ'ল আৰু গৈ আছোঁ এতিয়া ঘৰত। আকৌ লগ পাম এটি নতুন ভিডিঅ'ত, কাৰণ আজিৰ ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, ইমানতে সমাপ্ত কৰোঁ আজিৰ ভিডিঅ'টো। যদি ভিডিঅ'টো চাই ভাল পালে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু চেনেল ভিডিঅ'টো লাইক কৰাৰ লগতে আপোনালোকৰ মৰমবোৰ কমেণ্ট বক্সত নিশ্চয় দি যাব। ধন্যবাদ। কিপ স্মাইলিং এণ্ড বি পজিটিভ।